সকলোকে স্বাগতম জানাইছো এই টাইমত এটা নতুন খবৰ এখন নতুন অসমীয়া সিনেমা লাইফ ইন এ পাপেট এই মুহূৰ্তত এই ছবিখনত খুব ভাল খুব সুন্দৰ অভিনয় কৰি সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হোৱা ইতিমধ্যে তেওঁ সকলোৰে চিনাকি মহময় অভিনেত্ৰী আশা বৰদলৈ আজি আমাৰ লগত আছে অশেষ ধন্যবাদ ই টাইমলৈ লাইফ ইন এ পাপেট এই বোলছবিখন আচলতে এখন মোৰ আৰু পৰিচালক ৰাজেন দাসৰ কাৰণে এখন কেৱল মাত্ৰ বোলছবি নহয় এটা সপোন আমি যেতিয়া বোলছবিখনৰ শ্বুটিঙৰ আৰম্ভণিতে আমি আলোচনা কৰিছিলোঁ যে এইখনে আমি ক'ব নোৱাৰোঁ কাৰণ আমাৰ পইচা একে সীমিত বাজেট একে নিম্ন বাজেট এই পুতলা নাচ যিটো লোক সংস্কৃতি এতিয়া হেৰাই যোৱাৰ উপক্ৰম হৈছে সেই পুতলা নাচৰ ওপৰত তেওঁ এখন কথাছবি কৰিবলৈ আগবাঢ়িছে তেওঁ উদ্দেশ্য সৎ হোৱাৰ কাৰণে আচলতে আমি ভাবিলোঁ যে আমিও তেখেতক সহযোগ কৰা উচিত আৰু প্ৰথমতেই আমি কৈছোঁ যে আমাৰ কমাৰ্চিয়েলি কিমান হিট হয় বোলছবিখন আমি নাজানো কিন্তু এই ছবিখনৰ জৰিয়তে যদি পুতলা নাচৰ শিল্পীসকলক আমি কিঞ্চিত মানো সহায় কৰিব পাৰোঁ আমি যথেষ্ট সফল হ'ম আৰু আটাইতকৈ ভাল লাগিছে যে যেতিয়া এই কথাছবিখনৰ ৰিলিজ হ'ল তাৰপিছত বিভিন্ন ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল গ'ল টেগৰ ফিল্ম ফেষ্টিভেল ইংলেণ্ড লণ্ডনৰ লিফ্ট অফ ফিল্ম ফেষ্টিভেল পৰ্ট ব্লেয়াৰ ফিল্ম ফেষ্টিভেল এনেকৈ বিভিন্ন ফিল্ম ফেষ্টিভেলত ইটোৰ পিছত সিটো পুৰস্কাৰ বুটলিবলৈ সক্ষম হ'ল আৰু শেহতীয়াকৈ উৰুৱতী চাউথৰ যিটো মানে ডাঙৰ ফিল্ম ফেষ্টিভেল উৰুৱতী ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল তাত আমাৰ কথাছবিখনে ছটাকৈ পুৰস্কাৰ লাভ কৰিছে তাতেই মই মানে শ্ৰেষ্ঠ অভিনেত্ৰী বঁটাও লাভ কৰিলোঁ গতিকে এইখিনি ক্ষেত্ৰত মই ক'ম যে আমাৰ উদ্দেশ্য সৎ হোৱা কাৰণে হয়তো ঈশ্বৰে আমাক সহায় কৰিলে ঠিক আমাৰ এই নিউজটো ওলোৱাৰ লগে লগে যিহেতু মই ৰাজনীতিৰ লগত জড়িত আৰু যিহেতু আমাৰ প্ৰত্যেক কাৰ্যকৰ্তাৰে অভিভাৱক আমাৰ শীৰ্ষ নেতৃত্ব তাৰে ভিতৰত মই এই ক্ষেত্ৰতে মই আমাৰ ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ ৰাজ্যিক সভাপতি শ্ৰী ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে যেতিয়াই এই সুখবৰটো ওলাল তেওঁ লগে লগে মোক অভিনন্দন জনালে লগে লগে তেওঁ মোৰ পৰা ৰাজেন দাসৰ ফোন নম্বৰ ল'লে তেওঁলোকৰ ঘৰলৈও আহিল তেওঁকো অভিনন্দন জনালে আৰু তেওঁ এটা ইচ্ছা প্ৰকাশ কৰিলে যে এই পুতলা নাচ যিটো আমাৰ হেৰাই যাবলৈ যোৱা এটা পুতলা নাচ এই পুতলা নাচটোক লৈ পেলাই আমি এখন সমাৰোহ পাতিব নোৱাৰোঁ নেকি আমি তেওঁলোকক একত্ৰিত কৰিব নোৱাৰোঁ নেকি আমি চেষ্টা কৰিব নোৱাৰোঁ নেকি এই কথাষাৰে মানে আমাক ইমান উৎসাহ যোগালে আমি লগে লগে ভাবিলোঁ যে নাই আমি এইটো আৰম্ভ কৰোঁ আৰু লগে লগে আমাৰ পৰিচালক ৰাজেন দাস ডাঙৰীয়াই মানে তেখেতকো বিশেষ ধন্যবাদ দিন ৰাতি একাকাৰ কৰি অসমৰ চুকে কোণে থকা যিমানখিনি পুতলা নাচৰ লগত জড়িত ব্যক্তি সকলোকে তেওঁ প্ৰায়ভাগকে উলিয়াই আনিবলৈ সক্ষম হ'ল চা বহুত ধুনীয়া কথা এটা আৰু খুব সুন্দৰ পদক্ষেপ আশা এই মুহূৰ্তত যিহেতু সভাপতি মহোদয়ৰ কথা আলোচনা হৈছে গতিকে মই দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ ছবিখন সম্পৰ্কে আৰু পুতলা নাচ সম্পৰ্কে আহিব লগা দিনত চিন্তাধাৰা কেনেধৰণৰ অসম ৰাজ্যিক বিজেপিৰ সভাপতি মহোদয় ৰঞ্জিত কুমাৰ দাসৰ মতামত আপোনালোকৰ সন্মুখত উপস্থাপন কৰিব বিচাৰিছোঁ এই পুতলা শিল্পী আৰু শিল্পৰ কাৰণে আচলতে আজি ৰাজেন দাসে আজি স্বীকৃতি পাবলৈ সক্ষম হৈছে নো ডাউট তেখেতৰ টেলেণ্টো জড়িত হৈ আছে ইয়াতে বা তেওঁৰ ঘৰৰ পৰিৱেশো জড়িত হৈ আছে তথাপি এই শিল্পীসকলক লৈ পেলাই যি সমাৰোহ কৰিলোঁ আৰু এই সমাৰোহক মই নিজে তেওঁলোকৰ সংবৰ্ধনা জনাব পাই পেলাই সুখী হৈছোঁ অন্য শিল্পীয়ে সংবৰ্ধনা উপস্থিত কৰে তেওঁলোকৰ এই শিল্পীসকলৰ কিন্তু তেনেকুৱা কোনো দেখা নাছিল আমি আশা ৰাখিছোঁ যে অসমীয়া কৃষ্টি সংস্কৃতি গুৰুজনৰ যিবোৰ যিমানবোৰ কৃষ্টি আছে বা আমাৰ যি অসমীয়া কৃষ্টি সংস্কৃতিসমূহ আছে সেইবোৰ যদি আমি সকলো নাচনীৰ জৰিয়তে যদি আমি প্ৰসাৰ কৰিব পাৰোঁ প্ৰচাৰ কৰিব পাৰোঁ নিশ্চয় আগন্তুক দিনত পৰ্যটকৰ কাৰণে এটা ভাল খবৰ আহিব আৰু তেনেকুৱাকৈ পাৰ্মানেণ্টলি আমি পাপেট শ্ব' হল এটা যদি কৰিব পাৰোঁ গুৱাহাটীত কলাক্ষেত্ৰত বা ক'ৰবাত আমাৰ পৰ্যটকসকলক যদি আহি আমি ক'ব পাৰোঁ যে আমাৰো পাপেট শ্ব' আছে অসমত আৰু সেই পাপেট শ্ব'ৰ জৰিয়তে আমাৰ কৃষ্টি সংস্কৃতিখিনি আমি ৰাইজৰ মাজত দেখুৱাব পাৰিম গতিকে আজি এইটো প্ৰথম আৰম্ভণি হৈছে আৰু আগন্তুক দিনত নিশ্চিতভাৱে মই তেওঁলোকৰ এই কামখিনি কৰিম বুলি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ পুনৰ আশা বৰদলৈ কাষলৈ আহিছোঁ আশা চিনেমাখন সম্পৰ্কে মই দৰ্শকসকলক ক্লিপিংছ অলপ দেখুৱাবও বিচাৰোঁ লগতে ক'ত ক'ত শ্বুটিং হৈছে অকণমান সেই শ্বুটিঙৰ কিছু কথাও মই দৰ্শকসকলক জনাম আমাৰ শ্বুটিং সমগ্ৰ শ্বুটিং আমি ভালুকীৰ আশে পাশে কৰিছিলোঁ আৰু দুই এটা শ্বুটিং আমি
এদিনৰ কাৰণে আমি মানাহৰ ফালে গৈছিলোঁ তাত মানে পানীৰ শ্বুটিং আছিলে যিখিনি সেইখিনি কৰিছিলোঁ প্ৰায়ভাগ আমি মানাহৰ ওচৰে পাজৰে ভালুকীৰ ওচৰে পাজৰে কৰিছিলোঁ আমাৰ ফালৰ পৰা বহু বহু শুভকামনা থাকিলে আশা কাৰণ এতিয়া আশা বৰদলৈ অকল এগৰাকী অভিনেত্ৰীতে সীমাবদ্ধ হৈ থকা নাই ৰাজনীতিৰ লগতো সম্পূৰ্ণভাৱে জড়িত হৈ পৰিছে গতিকে তেনে ক্ষেত্ৰত এখন ইমান ধুনীয়া এটা টপিক লৈ যিটো সঁচাকৈ অসমত যিটো লৈ পেলাই আমি গৌৰৱ অনুভৱ কৰোঁ সেই বস্তুটোক আকৌ নতুন ৰূপত ন ৰূপেৰে আগবঢ়াবলৈ যেতিয়া চেষ্টা কৰা হৈছে নতুন প্ৰজন্মই নিশ্চয় ভাল হ'ব আমাৰ ফালৰ পৰা বহু বহু শুভকামনা আৰু এই মুহূৰ্তত দৰ্শকসকল আশাৰ মনৰ কথাটো আপোনালোকক জনালোঁ কিন্তু চিনেমাখন সম্পৰ্কে পৰিচালক যিহেতু ৰাজেন দাস আছে এই ছবিখনৰ পৰিচালক ৰাজেন দাসে যথেষ্ট কষ্ট কৰিছে আৰু এই কথা সকলোৱে একেমুখে স্বীকাৰ কৰিছে কিছু কথা এই চিনেমাখন সম্পৰ্কে কিছু কথা ৰাজেন দাসৰ পৰা আমি জানিবলৈ চেষ্টা কৰোঁ আহক হয় লাইফ ইনে পাপেট আমাৰ এক সপোনৰ প্ৰজেক্ট এটা সময় আছিল যেতিয়া অসমৰ জনজীৱন পুতুলা নাচ নোহোৱাকৈ সম্পূৰ্ণ হোৱা নাছিল পুতুলা নাচ অসমৰ জনজীৱনৰ অসমৰ লোক সংস্কৃতিৰ এক অংগ কিন্তু যেতিয়া আধুনিকতাৰ কৰাল গ্ৰাসত পুতুলা নাচে লাহে লাহে জনপ্ৰিয়তা হেৰুৱাবলৈ ল'লে আৰু সভা সমিতি উৎসৱ পাৰ্বণত পুতুলা নাচ লাহে লাহে অনাদৃত হ'বলৈ ধৰিলে তেতিয়া এই শিল্পৰ লগত জড়িত মানুহখিনিৰ অৱস্থা তথৈবচৰ হৈ পৰিল আৰু যেতিয়া পুতুলা নাচ মানুহে চাবলৈ লাহে লাহে পাহৰি গ'ল শিল্পীসকলৰ অৱস্থা তথৈবচৰ হ'ল তেতিয়া এই শিল্পটোৰ প্ৰতি এটা ভাবুকি আহি পৰিলে এনেকুৱা অৱস্থাত এই যিসকল পুতুলা নাচৰ শিল্পী আছে তেওঁলোকক উদ্ধাৰৰ কাৰণে আৰু অসমৰ লোককলা পুতুলা নাচক পুনৰজীৱিত কৰাৰ কাৰণে আৰু ইয়াক আন্তৰ্জাতিক এখন মঞ্চ দিয়াৰ কাৰণে আমাৰ সৃষ্টি লাইফ ইন এ পাপেট আৰু এই ক্ষেত্ৰত আমি এই চিনেমাখন বিদেশৰ চলচ্চিত্ৰ মহোৎসৱলৈ আমি প্ৰেৰণ কৰিছোঁ আৰু ভাল সাফল্য লাভ কৰিছে এই চলচ্চিত্ৰখনে বিদেশৰ দৰ্শকে অসমৰ পুতুলা নাচক আদৰি লৈছে আৰু মই বিচাৰিম এই সকলোবোৰ পুৰস্কাৰ আৰু স্বীকৃতিতকৈ অসমৰ পুতুলা নাচৰ শিল্পীসকলে যদি যথাযোগ্য মৰ্যাদা পায় আৰু এই শিল্প যদি বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠিত হয় সেয়ে হ'ব মোৰ কাৰণে আটাইতকৈ ডাঙৰ স্বীকৃতি আৰু প্ৰাপ্তি মই এই চেগতে ৰিটছ চেনেলৰ সমূহ কৰ্মকৰ্তাৰ লগতে অসমৰ এগৰাকী জনপ্ৰিয় এংকৰ মোনালিছা বা আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ জৰিয়তে সমূহ সংবাদ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰিছোঁ থেংক ইউ আমি আশা কৰিম যাতে এই চিনেমাখন সকলোৱে ভাল পায় আৰু গাঁও ভূঁয়ে সকলোৱে আহি আহি হলসমূহ ভিৰ কৰি দিয়ে নহয় জানো সেইটোৱে আমি আশা কৰিছোঁ থেংক ইউ ধন্যবাদ আৰু দৰ্শকসকল এই চিনেমাখনত আন এগৰাকী নৱাগতা অভিনেত্ৰী দীপান্দিতা দাস তেখেতে খুব সুন্দৰ অভিনয় কৰিছে আৰু ইতিমধ্যে আমি গম পাইছোঁ যে তেখেতেও কিছুদিন আগতে আন এটা ফিল্ম ফেষ্টিভেললৈ চিনেমাখন গৈছিলে অৰুভতী ফিল্ম ফেষ্টিভেল আৰু তাত ছাপৰ্টিং এক্ট্ৰেছ হিচাপে তেখেতে বঁটা গ্ৰহণ কৰিছে আমাৰ ফালৰ পৰা তেওঁলৈ অভিনন্দন আৰু এই মুহূৰ্তত এই চিনেমাখন সম্পৰ্কে দীপান্দিতাই কি কয় আমি আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ আহক এই চেগতে মই আমাৰ লাইফ ইনে পাপেটৰ সমূহ পৰিয়ালবৰ্গৰ প্ৰতিজন সদস্যকে প্ৰতিজন শিল্পীকে মই ধন্যবাদ দিবই লাগিব আৰু স্পেচিয়েলি ৰাজেন দাস ছাৰ পৰিচালক ৰাজেন দাস ছাৰক মই ধন্যবাদ দিবই লাগিব কাৰণ ইমান এটি সুন্দৰ চৰিত্ৰত মোক তেওঁ যে দিছে আৰু যিমানখিনি পাৰোঁ মই নিজক মানসিকভাৱেই হওক আৰু এইখিনিতে এটা কথা ক'ব লাগিব চিনেমাখন যেতিয়া মই জানিছিলোঁ এইটো চৰিত্ৰ কৰিব লাগিব তেতিয়াই মই নিজকে মানসিকভাৱে প্ৰস্তুতি কৰাৰ লগতে মই ছোৱালীয়ে দৈনন্দিন যিখিনি প্ৰসাধন ব্যৱহাৰ কৰে সেইখিনিও মই ব্যৱহাৰ কৰা নাছিলোঁ মুখত ক্ৰীম লগোৱা নাছিলোঁ চুলিত তেল লগোৱা নাছিলোঁ মানে চেম্পু কৰিছোঁ যদিও চেৰাম কিবাকিবি এইবিলাক একোৱে কৰা নাছিলোঁ যাতে গোটেইখিনি বস্তু যাতে নেচাৰেল দেখা পায় মানে চিনেমাখনত আৰু সকলোৱে বহুত কষ্ট কৰিছে চিনেমাখনত আৰু আমাৰ চিনেমাখনৰ উদ্দেশ্যটোৱে হ'ল বিশ্ব দৰবাৰত পুতলা নাচক আমাৰ হেৰাই যাব খোজা লুপ্ত এই কলাটোক যাতে আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ আৰু অসমৰ ৰাইজকো এটাই অনুৰোধ জনাম যেনেকৈ বাহিৰৰ ফেষ্টিভেলবিলাকত আমাৰ চিনেমাখন আদৰি লৈছে ঠিক তেনেদৰে অসমৰ ৰাইজেও যাতে আমাৰ চিনেমাখন আদৰি লোৱাৰ লগতে এই লুপ্ত হৈ যাব ধৰা এই কলাটোক পুতলা নাচক যাতে সকলোৱে আদৰি লয় দৰ্শকসকল এই মুহূৰ্তত আবাহন থিয়েটাৰৰ প্ৰতিষ্ঠাপক প্ৰযোজক কৃষ্ণ ৰায়েও এই চিনেমাখন সম্পৰ্কে কিছু কথা আমাৰ ৰিচ টাইমৰ দৰ্শকসকলৰ বাবে কৈছে তেওঁৰ মনৰ কথা আহক আমি আপোনালোকক জনাওঁ সেই যে লুপ্ত প্ৰায় পুতলা নাচক ৰাজেন দাসে একদম চেলুলাৰ যে আনিলে তাৰ দেউতাকো আচলতে যথেষ্ট সহায় কৰিছে পৰেশ দাসেও দুয়োটাকে মই ধন্যবাদ দিছোঁ আৰু আজিৰ যিটো সমাৰোহ গোটেই অসমৰ পুতুলা নাচৰ শিল্পীসকলক প্ৰযোজকসকলক একত্ৰিত কৰি ইয়াতে আৰু এখন মানে এখন হেৰি স্থায়ী এটা এখন মানে এটা অনুষ্ঠান গঢ়িব খুজিছে তাত এখন হেৰি হৈছে কমিটি এখন কৰিছে তাতে প্ৰেচিডেণ্ট ছেক্ৰেটাৰী আৰু গোটেই ব্লক লাগি কমেও
পঞ্চাশজন মানুষক হেৰি কৰিছে যুক্ত কৰিছে এইটো কাৰণে ধন্যবাদ দিছোঁ। পুতুলা নাচটো মৃত পৰা পুতুলা নাচটো ওলাইছে যে গতিকে সকলে ইয়াক অলপ হেৰি কৰি দিয়ক আৰু আমাৰ ফালৰ পৰাও মানে যি সহায় লাগে সহযোগ লাগে আমি কৰিবলৈ বাধ্য থাকিম। আৰু দৰ্শকসকল ইয়াৰ লগে লগে বিশেষ খবৰ লৈ পেলাই মই মনালিশা আপোনালোকৰ পৰা বিদায় ললোঁ। চাই থাকক ই টাইম ৰিচ টাইমত। আজিলৈ নমস্কাৰ।